গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটাল কেৱল ৰাজ্যৰ স্বাস্থ্য সেৱাৰ মূল কেন্দ্ৰ নহয় জিএমচিএইচ জিএমচিএইচ হৈ পৰিছে ৰাজ্যৰ ৰাজনীতিৰো কেন্দ্ৰবিন্দু জিএমচিএইচতে আজি চূড়ান্ত হল ৰাজ্যৰ দুই নৱগঠিত আঞ্চলিক দলৰ মিত্ৰতা মিত্ৰতাৰ সিদ্ধান্ত চূড়ান্ত হৈছে মিত্ৰতা চূড়ান্ত হল দুই নৱগঠিত আঞ্চলিক দল এজেপি আৰু ৰাজ্যৰ দল জিএমচিএইচত ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈক সাক্ষাতৰ পিছতেই ঘোষণা কৰিলে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈ অসম জাতীয় পৰিষদ আৰু ৰাজ্যৰ দলে আমি ঐক্যবদ্ধভাৱে নিৰ্বাচনত আমি অৱতীৰ্ণ হ'ম আৰু আজি আলোচনাৰ পিছত আমি এটা কথা অসমৰ ৰাইজক ক'ব খুজিছোঁ মিত্ৰতাৰ সিদ্ধান্ত চূড়ান্ত হৈছে ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ পূৰ্বে নতুন সমীকৰণেৰে পুৱাই ৰাজ্যবাসীয়ে পালে দুই আঞ্চলিকতাবাদী দলৰ মিত্ৰতাৰ বাতৰি বিজেপিক প্ৰতিহত কৰাৰ বাবে শেহতীয়াভাৱে চৰ্চা চলি থকা তিনি গগৈৰ দুই গগৈ মিত্ৰতাৰ এনাজৰিৰে বান্ধ খালে যদিও তিনি নম্বৰ গগৈগৰাকীৰ দলৰে মিত্ৰতাৰ কথা পূৰ্বৰ দৰেই পুনচাতি নাকচ কৰিলে লুৰিণজ্যোতি গগৈয়ে আমি আঞ্চলিক শক্তিসমূহে ঐক্যবদ্ধ হ'ম ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ লগত আমাৰ কোনো ধৰণৰ সম্পৰ্ক ঐক্যবদ্ধ বা এলায়েন্স হোৱাৰ কোনো কথা আহিবই নোৱাৰে পুৱাই স্বাস্থ্য পৰীক্ষাৰ বাবে জি এম চি এইচলৈ অনা অখিল গগৈৰে আলোচনাত বহিল এ জে পিৰ সভাপতি সম্পাদকদ্বয় ক্ৰমে লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞা প্ৰায় ডেৰ ঘণ্টা জোৰা আলোচনাৰ অন্তত জি এম চি এইচৰ কোঠাৰ পৰা ওলাই আহিয়েই সংবাদ মাধ্যমক জনালে দুই দলৰ মিত্ৰতাৰ কথা কাৰাগাৰৰ পৰা ৰাজ্যৰ আঞ্চলিক শক্তিক একেলগ হ'বলৈ অখিল গগৈয়ে জনোৱা আহ্বানৰ প্ৰতি সঁহাৰি জনাই এ জে পি অৰ্থাৎ অসম জাতীয় পৰিষদ দলৰ দুই নেতাই মিত্ৰতাৰ প্ৰস্তাৱ লৈ সাক্ষাৎ কৰিছিল ৰাজ্যৰ দলৰ সভাপতিগৰাকী মিত্ৰতাৰ প্ৰস্তাৱক অখিল গগৈয়ে ইতিবাচক সঁহাৰি জনোৱাৰ পিছতেই লুৰিণজ্যোতিৰ মন্তব্য আঞ্চলিকতাবাদীৰ চৰকাৰ হ'ব অসমত এইবাৰ জাতীয় চৰকাৰ এখন হ'ব জাতীয়তাবাদী শক্তিৰ চৰকাৰ হ'ব তাত কোনো শক্তিয়ে আমাক বাধা দিব নোৱাৰে মিত্ৰতা চূড়ান্ত হলেও প্ৰাৰ্থীৰ তালিকা কিংবা আসন বুজাবুজিৰ ক্ষেত্ৰত কোনো সিদ্ধান্ত নাই লোৱা বুলি জনালে লুৰিণজ্যোতি গগৈ আৰু জগদীশ ভূঞাই আমি এইবাৰ এটা আঞ্চলিকতাবাদী শক্তিয়ে আঞ্চলিকতাবাদী এটা ফ্ৰণ্ট ৰিজনেল ফ্ৰণ্ট এটাই ৰাজনৈতিকভাৱে ঐক্যবদ্ধ হৈ 126টা সমষ্টিত আমি আমাৰ প্ৰাৰ্থী দিবৰ কাৰণে আমি সক্ষম হ'ব পাৰিম অতি শীঘ্ৰে অখিল গগৈক কাৰাগাৰৰ পৰা মুকলি কৰি দিয়াৰো আহ্বান জনালে লুৰিণজ্যোতি গগৈয়ে অতি সোনকালে মুকলি কৰি দিব লাগে কাৰণ এইটো গণ আন্দোলনত জড়িত হৈছিল এইটো এটা ৰাষ্ট্ৰ বিৰোধী কাম কাজত অংশগ্ৰহণ কৰা নাছিল গতিকে সেই বিষয়টো আলোচনা কৰিছে দুই নৱগঠিত আঞ্চলিক দলৰ মিত্ৰতাই নিশ্চিতভাৱে শক্তিশালী কৰিব ৰাজ্যৰ আঞ্চলিকতাবাদী শক্তি কেমেৰা পাৰ্চন প্ৰভাস সিঙৰ সৈতে ভাস্কৰ জ্যোতি হাজৰিকা নিউজ 18 অসম নৰ্থ ইষ্ট